নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ এটা ফ্ৰেছ ভিডিঅ'লৈ। বন্ধুসকল, অসম ছেক্ৰেটাৰিয়েটত কেইবাটাও পদ মুকলি হৈছে। অসম সচিবালয়ৰ এই পদকেইটাৰ বিষয়ে আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম। বন্ধুসকল, খুব কম সময়ৰ ভিতৰত আমি ভিডিঅ'টো শেষ কৰিবলৈ চেষ্টা কৰিম, প্ৰথমৰ পৰা শেষলৈ চাব। তেতিয়াহ'লে আহক আমি আৰম্ভ কৰোঁ। বন্ধুসকল, এইটো নটিফিকেশ্যন প্ৰকাশ পাইছে আছাম লেজিছলেটিভ এছেম্বলি ছেক্ৰেটাৰিয়েট, ঠিক আছে। ইয়াতে 7টা টাইপিষ্ট পদৰ মুকলি হৈছে। এই 7টা টাইপিষ্ট পদৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব। ভিডিঅ'টোত আমি সবিশেষ জনাই দিম, আহক আমি চাওঁ। ইয়াতে টাইপিষ্ট পদৰ বাবে ৰিজাৰ্ভেশ্যন কৰি দিছে। ইয়াতে আনৰিজাৰ্ভৰ বাবে আছে 3টা পদ, আৰু STPৰ বাবে আছে 2টা পদ, SCৰ বাবে আছে 1টা পদ, আৰু STHৰ বাবে আছে 1টা পদ। ইয়াতে দৰমহা দিছে 14,000 টকাৰ পৰা 60,500 টকা, আৰু লগতে 6,200 টকা প্ৰতিমাহে গ্ৰেড পে', ঠিক আছে। ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যন যদি চাওঁ আমি, ইয়াতে লাগিব মিনিমাম হায়াৰ ছেকেণ্ডেৰী পাছ, অৰ্থাৎ PU। হায়াৰ ছেকেণ্ডেৰী পাছ প্ৰাৰ্থীসকলে আবেদন কৰিব পাৰিব। ইয়াতে 6 মাহৰ ইয়াতে মিনিমাম 6 মান্থ কম্পিউটাৰ ডিপ্ল'মা থকাটো প্ৰয়োজনীয়। 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব, ঠিক আছে। আৰু ইয়াতে জনাইছে তেওঁলোকে অসমীয়া আৰু ইংৰাজীত টাইপিং কৰিব পাৰিব লাগিব, DTP কৰিব পাৰিব লাগিব। ইয়াতে যদি আমি চাওঁ বয়স আপোনালোকৰ 21 বছৰৰ পৰা 40 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব, ঠিক আছে। 21 বছৰৰ পৰা 40 বছৰ বয়স হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। বন্ধুসকল, ইয়াতে চাব বয়সৰ উচ্চসীমা ৰেহাই দিছে। ইয়াতে OBC আৰু MOBC প্ৰাৰ্থীসকলৰ বাবে 3 বছৰ ৰেহাই দিছে, আৰু SC, STP আৰু STP হিলছৰ বাবে 5 বছৰ ৰেহাই দিছে, অৰ্থাৎ 45 বছৰ বয়সলৈ আবেদন কৰিব পাৰিব। ইয়াতে চিলেকশ্যন প্ৰচেছটো চাই লওক। ইয়াতে যিসকলে আবেদন কৰিব, শুদ্ধকৈ আবেদন কৰা প্ৰাৰ্থীসকলৰ বাবে এটা কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট হ'ব। এতিয়া চাব, কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট হ'ব, আৰু তাতে আপোনালোকক আছামিজ আৰু ইংলিছত টাইপিং কৰিব দিব। অসমীয়াত আপোনাৰ 30টা ৱৰ্ড মিনিমাম স্পীড হ'ব লাগিব, মানে পাৰ মিনিটত 30টা ৱৰ্ড লিখিব পাৰিব লাগিব অসমীয়াত, আৰু ইংৰাজীত পাৰ মিনিটত 40টা ৱৰ্ড লিখিব পাৰিব লাগিব। আৰু যিসকলৰ কম্পিউটাৰ প্ৰেক্টিকেল টেষ্টটো ভাল হ'ব, তেওঁলোকক অৰেল ইণ্টাৰভিউৰ বাবে তেওঁলোকে মাতিব, ঠিক আছে। এতিয়া কেনেকৈ আবেদন কৰিব লাগিব তাৰ বিষয়ে জনাই দিছোঁ। আবেদন কৰিবলৈ আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম এখন ল'ব লাগিব, যিখন পাৰ্ট 9 আছাম গেজেটেড যিখন এপ্লিকেশ্যন ফৰ্ম হয়, সেইখন ফৰ্ম আপোনালোকে ফিল আপ কৰি জমা দিব লাগিব। লগত কি ডকুমেণ্টছ দিব লাগিব, আহক আমি তাৰ বিষয়ে জানি লওঁ। আপোনালোকে বয়সৰ বাবে, বয়স প্ৰুফৰ বাবে, এজ প্ৰুফৰ বাবে বাৰ্থ চাৰ্টিফিকেট দিব, নহ'লে HSLCৰ মেট্ৰিকৰ এডমিট কাৰ্ডখন তাতে গাঁঠি দিব লাগিব। আৰু লগতে 2 কপি ৰিচেণ্ট তোলা কালাৰ ফটোগ্ৰাফ আপোনালোকে, পাছপৰ্ট চাইজৰ ফটোগ্ৰাফ আপোনালোকে তাতে গাঁঠি দিব লাগিব। আৰু নাম্বাৰ 2ত চাওক, এটা ছেল্ফ এড্ৰেছড এনভেলপ ল'ব, নিজৰ এড্ৰেছটো লিখি দিব, আৰু চাইজটো দি দিছে 22x10 চেণ্টিমিটাৰ, ঠিক আছে। এটা 22x10 চেণ্টিমিটাৰ খাম ল'ব, তাতে আপোনালোকৰ নিজৰ এড্ৰেছটো লিখি দিব, আৰু ওপৰত 6 টকাৰ এটা পোষ্টেল ষ্টাম্প লগাই দিব। আৰু আপোনালোকে ওপৰত লিখিব লাগিব পষ্টটোৰ বিষয়ে, কোনটো পষ্টৰ বাবে আপোনালোকে আবেদন কৰিছে সেই পষ্টটোৰ নাম লিখি দিব। ওপৰত লিখিব যে দ্য পোষ্ট এপ্লাইড ফৰ টাইপিষ্ট, ঠিক আছে। আৰু আপোনালোকে এইটো এড্ৰেছত পঠাই দিব, দ্য এডিশ্যনেল ছেক্ৰেটাৰী আছাম লেজিছলেটিভ এছেম্বলি ছেক্ৰেটাৰিয়েট, দিছপুৰ, গুৱাহাটী 781006। এইটো এড্ৰেছত আপোনালোকে আপোনালোকৰ এপ্লিকেশ্যনখন প্ৰেৰণ কৰিব লাগিব, ঠিক আছে। আৰু যিসকলে ইতিমধ্যে চাকৰি কৰি আছে, তেওঁলোকে তেওঁলোকৰ হেড অফ দ্য ইনষ্টিটিউশ্যনৰ পৰা এখন NOC ফৰ্ম উলিয়াই তাতে গাঁঠি দিব। ইম্পৰ্টেণ্ট ডেটসমূহ চাই লওক। এতিয়া আপোনালোকে 22/1/2021 তাৰিখৰ আগত আপোনালোকে আবেদন কৰিব লাগিব। সকল, আমি ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এটা লিংক দি দিম, তাতে ক্লিক কৰিলে এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খোল খাব, আৰু আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব, তাতে এপ্লিকেশ্যন ফৰ্ম বুলি থাকিব, তাতে ক্লিক হেয়াৰত যদি আপোনালোকে ক্লিক কৰে, এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব। আৰু যদি অফিচৰ বিজ্ঞাপনটো চাবলৈ বিচাৰে, তেতিয়াহ'লে ইয়াতে ক্লিক কৰিব, আপোনালোকে অফিচৰ বিজ্ঞাপনটো ভালদৰে পঢ়ি আবেদন কৰিব পাৰিব। বন্ধুসকল, ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, কিবা যদি জানিব লগা থাকিলে কমেণ্ট কৰিব, আমি নিশ্চয় জনাবলৈ চেষ্টা কৰিম। আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব। আমাৰ চেনেলটো নতুন হয়, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো প্ৰেছ কৰি থ'ব, এনেধৰণৰ ভিডিঅ'সমূহ আগলৈও পাই থাকিব। তেতিয়াহ'লে আজিলৈ ইমানেই, ধন্যবাদ।